প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে আমৰ আচাৰৰ ৰেচিপি এটা লৈ আহিছোঁ। আমৰ আচাৰ বিভিন্ন ধৰণে বনাব পাৰি। আজি একেবাৰে সহজ পদ্ধতি এটা দেখুৱাইছোঁ। তৎক্ষণাতে আপোনালোকে আমৰ আচাৰ তৈয়াৰ কৰিব পাৰিব। কেতিয়াবা যদি আচাৰ বনাবলৈ লওঁতে বৰষুণৰ কাৰণে ভালদৰে ৰ'দত দিব নোৱাৰে, তেতিয়াও আপোনালোকে এই ৰেচিপিটো ট্ৰাই কৰিব পাৰে বা এনেও বনাব পাৰে। খাবলৈ খুবেই ভাল হয় আৰু বনাবলৈও সহজ। আহক তেনেহ'লে বেছি দেৰি নকৰোঁ, আজিৰ ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ। আচাৰ বনাবৰ বাবে মই ইয়াত 3টা কেঁচা আম লৈছোঁ। 1 কেজি নাই, 1 কেজিতকৈ কম আছে। আমকেইটা ভালদৰে ধুই ল'লোঁ আৰু ধুই লোৱাৰ পাছত এনেদৰে এখন শুকান কাপোৰেৰে ভালদৰে মোহাৰি ল'ব, যাতে অকণো ইয়াত পানী লাগি নাথাকে। আমকেইটা ভালদৰে মোহাৰি এটা শুকান পাত্ৰলৈ থৈ যাব। মই সেই পাত্ৰটোতে আমৰ টুকুৰা কৰি ল'ম। এতিয়া আমকেইটা নিজৰ জোখত কাটি ল'ব। মই এয়া এনেদৰে কাটি লৈছোঁ। মাজৰ গুটি অংশটো আঁতৰাই দিব আৰু যদি ক'লা অংশ আছে সেইখিনিও কাটি পেলাব। যিহেতু আমি আচাৰখিনি ইনষ্টেণ্ট বনাম, সেইবাবে বৰ বেছি ডাঙৰ টুকুৰা কৰি ৰখাতকৈ এইদৰে অলপ সৰুকৈ কাটি ল'ব, তেতিয়া সোনকালে কোমল হ'ব আৰু আচাৰখিনি খায়ো ভাল লাগিব। এতিয়া 3টা আম এনেদৰে সৰুকৈ কাটি ল'ম। এয়া আমখিনি ভালদৰে কাটি লোৱা হৈ গ'ল। যদি ৰ'দ থাকে তেতিয়া 2-3 ঘণ্টামানৰ কাৰণে ৰ'দত দিও আপোনালোকে আচাৰখিনি তৈয়াৰ কৰিব পাৰে। যিহেতু মই ৰ'দত দিয়া নাই, এতিয়া ইয়াতে যোগ কৰিছোঁ হালধি গুড়ি ডাঙৰ চামুচেৰে 1 চামুচ আৰু দিছোঁ নিমখ ডাঙৰ চামুচেৰে 2 চামুচ। আপোনালোকে নিমখৰ পৰিমাণটো নিজৰ জোখত দিব। আম যিমান লয় সেইটো হিচাপত বাকী মছলাৰ পৰিমাণখিনি মিলাই ল'ব। মই মাত্ৰ এইখিনিৰ হিচাপটোহে আপোনালোকক দিছোঁ। এতিয়া হালধি আৰু নিমখখিনি দিয়াৰ পিছত ভালদৰে গোটেইখিনি সানি ল'ম। এনেদৰে কৰি থ'লে আমখিনি বহুখিনি কোমল হৈ পৰিব। তাৰপিছত আমি বাকী কামখিনি কৰিম। এয়া ভালকৈ মিহলাই লৈছোঁ আৰু এতিয়া ছাইডত ৰাখি দিম। এতিয়া আচাৰৰ মছলাখিনি ৰেডি কৰি লৈছোঁ। গোটা মছলাৰ ভিতৰত ইয়াত লৈছোঁ ডাঙৰ চামুচেৰে 1 চামুচ পাঁচফোৰণ, 1 চামুচ গোটা ধনিয়া, আধা চামুচ ক'লা জিৰা, 1 চামুচ বগা জিৰা আৰু লগতে লৈছোঁ অলপ সৰিয়হ। ইয়াত ক'লা আৰু বগা দুয়োবিধ সৰিয়হ মিক্স হৈ আছে, আপোনালোকে যিকোনো এবিধ ব্যৱহাৰ কৰিব পাৰে। ইয়াত ডাঙৰ চামুচেৰে 4 চামুচ সৰিয়হ লৈছোঁ। লগতে লৈছোঁ কেইটামান শুকান জলকীয়া। ইয়াত আপোনালোকে আজৱাইন আৰু চফো ব্যৱহাৰ কৰিব পাৰে। এতিয়া সৰিয়হখিনি মই কাষত থৈ দিছোঁ আৰু বাকী মছলাখিনি পেনখনত দি দিলোঁ। গেছৰ ফ্লেমটো কমাই লৈ কম জুইত ঘনাই লৰাই 1-2 মিনিটমানৰ কাৰণে মছলাখিনি ভাজি ল'ব। মছলা ভাজোঁতে সদায় সাৱধানে ভাজিব, যিহেতু বেছিকৈ মছলা ভাজ খাই গ'লে তিতা হৈ পৰে। সেইবাবে কম জুইত মাত্ৰ 1-2 মিনিটমানৰ কাৰণে ভাজিলেই হ'ব, ইয়াৰ যাতে সেমেকা ভাৱটো নোহোৱা হয়। এয়া কেইছেকেণ্ডমান ভাজি লোৱাৰ পাছত ইয়াতে মই সৰিয়হখিনি দি দিছোঁ। সৰিয়হ এইবাবেই শেষত দিছোঁ, যিহেতু সৰিয়হবোৰ সোনকালে ক'লা পৰি যায়। সেইবাবে বাকী মছলাখিনি অকণমান ভাজি লোৱাৰ পাছত যেতিয়া দেখিব যে গৰম হৈছে, তেতিয়া সৰিয়হখিনি দি আকৌ কেইছেকেণ্ডমান লৰাই মছলাখিনি নমাই ৰাখিব। এয়া মছলাখিনি ভালদৰে ভাজি লোৱা হৈ গ'ল। এতিয়া গেছৰ ফ্লেমটো অফ কৰি প্লেট এখনলৈ উলিয়াই লৈছোঁ আৰু অকণমান ঠাণ্ডা হোৱাৰ পাছতে মিক্সি নাইবা খুন্দনাতে মছলাখিনি আধা খুন্দা কৰি ল'ব। এয়া মই মছলাখিনি আধা খুন্দা কৰি লৈছোঁ আৰু এনেদৰে আপোনালোকে সৰহকৈ মছলা বনাই টেমাত যদি ভালকৈ ভৰাই থয়, তেতিয়া পিছত আচাৰ বনাওঁতে পুনৰ ব্যৱহাৰ কৰিব পাৰিব। এতিয়া তেলখিনি গৰম কৰি ল'ম। এয়া মই অলপ সৰহকৈ মিঠাতেল গৰম হ'বলৈ দিছোঁ। তেলখিনি ভালদৰে গৰম কৰি ল'ব লাগিব, অকণমান ধোঁৱা ওলোৱালৈকে গৰম কৰি ল'ব। এয়া তেলখিনি ভালদৰে গৰম হ'ল, মন কৰিছে ধোঁৱা ওলাই গ'ল আৰু এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিলোঁ। তাৰপিছতে অকণমান সময়ৰ পাছত ইয়াত কেইফুটামান নহৰু এনেদৰে সৰুকৈ কাটি পেলাই দি দিছোঁ। তেতিয়া গোন্ধটো খুব ভাল লাগে। এইটো নিদিলেও হ'ব যদি ইচ্ছা নকৰে। আৰু এয়া কাটি থোৱা আমখিনি নিমখ হালধি সানি থোৱাৰ বাবে মন কৰিছে আগতকৈ অকণমান কোমল হৈ পৰিছে আৰু ইয়াৰ পৰা অলপ পানীও ওলাই যায়। এতিয়া ইয়াত এই গৰম তেলখিনি ঢালি দিছোঁ। প্ৰথমতে মই অলপ দি লৈছোঁ, তেতিয়া মছলাখিনি ভালদৰে সান খায়। তাৰ পাছত বাকী থকা তেলখিনিও দি দিম। এতিয়া ইয়াতে গুড়ি কৰি লোৱা মছলাখিনি দি দিছোঁ আৰু এবাৰ ভালদৰে লৰাই লৈছোঁ। মছলাখিনি ভালকৈ সানি লোৱাৰ পাছত পুনৰ তেলখিনি দি দিছোঁ আৰু এবাৰ গোটেইখিনি লৰাই ল'লোঁ। এতিয়া ইয়াত কালাৰৰ বাবে অকণমান কাশ্মীৰী ৰেড চিলি পাউডাৰ দি দিলোঁ, ডাঙৰ চামুচেৰে 1 চামুচমান।
যদি আপোনালোকে শুকান জলকীয়া আগতে ব্যৱহাৰ কৰা নাই তেতিয়া এইখিনি সময়তে জলকীয়া গুড়িও দিব পাৰে জ্বলা হ'বৰ বাবে কাশ্মীৰী ৰেড চিলি পাউডাৰ অকণমান দিলে আচাৰৰ ৰংটো খুবেই ধুনীয়া হয় ইয়াত জ্বলা কম থাকে আৰু এয়া গোটেইখিনি ভালদৰে লৰাই ল'লোঁ এতিয়া একেবাৰে শেষত হোৱাইট ভিনেগাৰ যোগ কৰিম এতিয়া ইয়াত হোৱাইট ভিনেগাৰ যোগ কৰিছোঁ ভিনেগাৰ অলপ দি থ'লে আচাৰখিনি বহুদিন ভাল হৈ থাকে ভেঁকুৰ নালাগে আৰু গোন্ধটো খুব ধুনীয়া হয় আচাৰখিনিও সোনকালে কোমল হ'ব যিহেতু আমি এইখিনি নিমখত দি থোৱা নাছিলোঁ আগতীয়াকৈ এয়া মই হেতা পাতেৰে দুহেটা দি দিছোঁ আৰু ভালদৰে মিহলাই লৈছোঁ এয়া আমাৰ তৎক্ষণাতে বনোৱা আমৰ আচাৰ খাবৰ বাবে ৰেডি হৈ গ'ল আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো ভাল পালে যদি আপোনালোকৰ হাতত সময় কম থাকে বা আমৰ পৰিমাণো কম তেতিয়া এনেদৰে সহজতে আচাৰ তৈয়াৰ কৰি জুতি ল'ব পাৰিব খাবলৈ খুবেই ভাল হয় এতিয়া আচাৰখিনি সম্পূৰ্ণৰূপে ঠাণ্ডা হ'বলৈ দিব তাৰ পাছতে এটা শুকান কাঁচৰ পাত্ৰলে আচাৰখিনি ভৰাই ৰাখিব আচাৰ কেতিয়াও তিতা হাতেৰে বা তিতা চামুচেৰে নুলিয়াব তেতিয়া আচাৰখিনি ভাল হৈ থাকিব ভেঁকুৰ নুঠে মাজে মাজে ৰ'দত দি থাকিব আৰু ৰ'দত দিওঁতে সদায় বটলৰ সাফৰখন খুলি ওপৰত নেট কাপোৰ এখন মেৰিয়াই দিব আৰু যেতিয়া বটলটো ভিতৰলৈ অনাৰ পাছত ঠাণ্ডা হ'ব তাৰ পাছতহে সাফৰখন মাৰি থ'ব গৰমে গৰমে সাফৰখন মাৰি থ'লেও আচাৰবিলাক বেয়া হৈ যায় এনেদৰে কৰি আচাৰ বনাব তেতিয়া আচাৰ কেতিয়াও সোনকালে বেয়া নহয় আৰু এই আচাৰখিনি 6-7 মাহ ধৰি আপোনালোকে ষ্ট'ৰ কৰি খাই থাকিব পাৰিব আশা কৰিছোঁ ৰেচিপিটো ভাল পালে যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব লগতে শ্বেয়াৰ কৰি দিব যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব তেতিয়া আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবিলাক আপুনি পাই থাকিব আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ